গাইজ, ফাইনেলি আমি আহি পাইছোঁ মৰিগাঁৱৰ বহানামৰ ঠাইত, য'ত নেকি এছিয়াৰ ভিতৰত ডাঙৰ গণেশ মন্দিৰ আছে। ছ' বলক বলক এতিয়া আপোনালোকক মোৰ লগতে দৰ্শন কৰাই দিওঁ। মানে এইটো আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত বহা গণেশ মন্দিৰ। মৰিগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত বহা গণেশ মন্দিৰ এছিয়াৰ ভিতৰত সৰ্ববৃহৎ গণেশ মন্দিৰ মূৰ্তি। তাৰমানে ইয়াতে আমাৰ গণেশ বাবা আবিৰ্ভাৱ হৈছে আমাৰ আটাইকেইটাইও নাজানে, আমাৰ আটাইকেইটাইও ক'ব নোৱাৰে। আমি জানা হৈছোঁ 140 বছৰ মানুহ, 140 বছৰ আমি জানা হৈছোঁ গণেশ বাবা বহু দুৰ্যোগান্তৰ অৰণ্যৰ ভিতৰত গছৰ তলত আছিল, মানুহে নাজানা আছিল। 140 বছৰৰ আমি জানা হৈছোঁ। এই আমাৰ গণেশ মূৰ্তিটো এইটো সজীৱ, তাৰমানে যোনে যি মানসিক কৰে সম্পূৰ্ণ, যোনে যি কামনা কৰে সেই কামনাই ফলে আৰু। আৰু বহু দূৰৰ দূৰৰ মানুহ আহে, আহি বাবাক দৰ্শন কৰি যায়, মায়ে মানুহ কৰি যায়। ৰাস্তাই ঘাটে সব সুবিধা আছে, নদী নালাই চব, কোনো অভাৱ নাই আৰু। আমি আজি 10-11 বছৰ হ'ল, 10-11 বছৰ আছে। গাইজ, এইটো আছিল এছিয়াৰ ভিতৰত ডাঙৰ গণেশ মন্দিৰ। আৰু এইখিনি কৈয়ে আজি ভিডিঅ' সমাপ্ত কৰিলোঁ। মোৰ ভিডিঅ' যদি ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব। বাই গাইজ।